সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পংকজ নয়ন ভট্টাচাৰ্য গোলাঘাট জিলাৰ দাবী ডুবিত অগৰকাঠৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰৰ আধাৰশিলা স্থাপন কৰি কেন্দ্ৰটোৱে অসমক আমনিৰ্ভৰ হোৱাৰ দিশত এখোজ আগবঢ়াই নিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আজিৰে পৰা পৰ্যটক দৰ্শনাৰ্থীৰ বাবে পুনৰ মুকলি অসম মিজোৰাম সীমান্তৰ কাছাৰ জিলাৰ লাইলাপুৰৰ সংঘাতপূৰ্ণ পৰিস্থিতিৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে অনুষ্ঠিত উভয় ৰাজ্যৰ গৃহ সচিব পৰ্যায়ৰ উচ্চস্তৰীয় বৈঠকত সীমান্ত অঞ্চলত শান্তি প্ৰতিষ্ঠাৰ বাবে সহমত প্ৰকাশ কেন্দ্ৰীয় চৰকাৰৰ অ ৰাজপত্ৰিত কৰ্মচাৰীসকললৈ বিজয়া দশমীৰ পূৰ্বে বনাছ আগবঢ়োৱাৰ বাবে কেন্দ্ৰীয় কেবিনেটৰ সিদ্ধান্ত আৰু কোৱিড নাইণ্টিনৰ স্বাস্থ্যবিধিসমূহ পালনেৰে শাৰদীয় দুৰ্গোৎসৱৰ কাইলৈ ষষ্ঠী পূজাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি গোলাঘাট জিলাৰ দাবীদুবীত অগৰকাঠৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰটোৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে দেশৰ ভিতৰতে প্ৰথমবাৰৰ বাবে অত্যাধুনিক ৰূপত নিৰ্মাণ হ'বলগীয়া এই কেন্দ্ৰটো শ্বহীদ কুশলকৰৰ নামেৰে নামকৰণ কৰা হ'ব এই উপলক্ষে আয়োজিত অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এই আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰটোৱে অসমক আমনিৰ্ভৰ হোৱাৰ দিশত এখোজ আগবঢ়াই লৈ যাব দুহেজাৰ ষোল্ল চনত শাসনলৈ অহাৰ পাছতে বিজেপি নেতৃতাধীন ৰাজ্য চৰকাৰে এই কেন্দ্ৰটো প্ৰতিষ্ঠা কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল শ্ৰীসোণোৱালে কয় যে ৰাজ্য চৰকাৰে ৰাজ্যখনক ঔদ্যোগিক দিশত আগবঢ়াই নিয়াৰ বাবে ভালেমান পদক্ষেপ গ্ৰহণ কৰিছে এই প্ৰসংগতে তেওঁ আন্তঃৰাষ্ট্ৰীয় বিনিয়োগকাৰী শীৰ্ষ সন্মিলনত স্বাক্ষৰিত দুশ চল্লিশখন বুজাবুজিৰ চুক্তিৰ অধীনত ৰাজ্যখনত ঊনাশী হাজাৰ কোটি টকাৰ বিনিয়োগ সম্পন্ন হৈছে বুলি পুনৰ উল্লেখ কৰে আনহাতে পৰিবহনৰ দ্বাৰা ৰূপান্তৰ নীতিৰ অধীনত অসমত ৰাষ্ট্ৰীয় ঘাইপথ ৰেলপথ জলপথ বিমান পথকে ধৰি পথৰ বিভিন্ন আন্তঃগাঁথনিৰ উন্নয়ন হৈছে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে কয় মুখ্যমন্ত্ৰীগৰাকীয়ে আজি গোলাঘাট জিলাৰ দাবীদুবি নুমলীগড় শোধানগাৰ লিমিটেডৰ এল পি জি বটলিং প্ৰকল্প আৰু মজুতকৰণ ব্যৱস্থা নিৰ্মাণ কাৰ্য ভূমি পূজনেৰে শুভাৰম্ভ কৰিছে প্ৰতিদিনে বাৰ হাজাৰ পাঁচশ এল পি জি চিলিণ্ডাৰ আৰু চৌব্বিছ হাজাৰ মেট্ৰিক টন মজুতকৰণ সামৰ্থ্যৰে নিৰ্মাণ হ'বলগীয়া এই প্ৰকল্পই অঞ্চলটোৰ এল পি জি চাহিদা পূৰণৰ দিশত বিশেষভাৱে সহায়ক হ'ব বুলি আশা কৰা হৈছে তিনি বছৰৰ ভিতৰত নিৰ্মাণ সম্পূৰ্ণ হ'বলগীয়া এই প্ৰকল্পত ৰাজ্যখনৰ কেইবা শতাধিক লোকে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে নিয়োগৰ সুবিধা লাভ কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আজিৰে পৰা পৰ্যটক দৰ্শনাৰ্থীৰ বাবে পুনৰ মুকলি কৰা হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি কাজিৰঙাৰ মিহিমুখত আয়োজিত এটা অনুষ্ঠানত দুহেজাৰ বিশ একৈছ পৰ্যটন বৰ্ষৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখন আনুষ্ঠানিকভাৱে মুকলি কৰিছে ৰাষ্ট্ৰীয় উদ্যানখন মুকলি কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কোৱিড সৃষ্ট পৰিস্থিতি তথা লকডাউনৰ পাছত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে পুনৰ মুকলি কৰাৰ ফলত ৰাজ্যৰ পৰ্যটন খণ্ডই বিশেষ গতি লাভ কৰিব শ্ৰীসোণোৱালে লগতে জীপ চাফাৰী তথা অন্যান্য পৰ্যটনৰ কাম কাজৰ জৰিয়তে কাজিৰঙা আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলৰ যুৱকসকলে স্বনিয়োজনৰ সুবিধা পুনৰ লাভ কৰিব বুলি আশা প্ৰকাশ কৰে তেওঁ লগতে কয় যে কোৱিড নাইণ্টিনে সৃষ্টি কৰা অৰ্থনৈতিক স্থবিৰতা হাস কৰাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীপ চাফাৰীৰ সৈতে জড়িত লোকসকলক ৰাজ্য চৰকাৰে এককালীন সাহায্য প্ৰদান কৰিব ৰাজ্যৰ পৰ্যটন খণ্ডৰ সৈতে জড়িত লোকসকলক সকাহ দিব পৰাকৈ ৰাজ্য চৰকাৰে ভৱিষ্যতেও এনে ব্যৱস্থা গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় ৰাষ্ট্ৰীয় উদ্যানখনে সামৰি লোৱা পাঁচখন জিলা তথা কাজিৰঙাৰ আশে পাশে থকা স্থানীয় জনসাধাৰণক পৰ্যটকসকলক উৎকৃষ্ট আতিথ্য সেৱা প্ৰদানৰ বাবেও মুখ্যমন্ত্ৰীয়ে আহান জনায় যোৱা চাৰিটা বছৰত ৰাজ্য চৰকাৰে গঁড়ৰ চোৰাং চিকা ৰোধ কৰিবলৈ সমৰ্থ হৈছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কাজিৰঙা আৰু ইয়াৰ কাষৰীয়া অঞ্চলৰ জনসাধাৰণে এই দিশত আগবঢ়োৱা সহায় সহযোগিতাৰ শলাগ লয় তেওঁ পৰ্যটনথলীসমূহ পৰিদৰ্শন কৰাৰ সময়ত স্বাস্থ্যবিধি মানি চলিবলৈও ৰাইজৰ প্ৰতি আহান জনায় উল্লেখযোগ্য যে আজিৰে পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা আৰু বাগৰি সংমণ্ডলৰ জীপ চাফাৰী আৰম্ভ হৈছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাকী দুটা সংমণ্ডলো নৱেম্বৰৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰা হ'ব অহা মাহৰ পৰা হাতী চাফাৰী আৰম্ভ হ'ব অসম মিজোৰাম সীমান্তৰ কাছাৰ জিলাৰ লাইলাপুৰত শেহতীয়াকৈ সৃষ্টি হোৱা সংঘাতপূৰ্ণ পৰিস্থিতিৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে আজি দুয়োখন ৰাজ্যৰ গৃহ সচিব পৰ্যায়ৰ এখন উচ্চস্তৰীয় বৈঠক অনুষ্ঠিত হয় আন্তঃৰাজ্যিক সীমান্তৰ লাইলাপুৰৰ সমীপত থকা সেনাবাহিনীৰ এটা শিবিৰত আজি পুৱাৰ ভাগত অনুষ্ঠিত এই গুৰুত্বপূৰ্ণ বৈঠকত উভয়পক্ষই অঞ্চলটোলৈ শান্তি ঘূৰাই অনাৰ বাবে সহমত পোষণ কৰে সৌহাৰ্দপূৰ্ণ পৰিৱেশত অনুষ্ঠিত বৈঠকখনত দুয়োখন ৰাজ্যৰ প্ৰতিনিধিয়ে সীমান্ত অঞ্চলৰ শান্তি সম্প্ৰীতি পুনৰ প্ৰতিষ্ঠা কৰা অশান্ত অঞ্চলসমূহলৈ পূৰ্বৰ পৰিৱেশ ঘূৰাই অনা আৰু জনসাধাৰণৰ মাজত নিৰাপত্তাৰ ভাৱ পুনৰ সুদ্য় কৰাৰ বিষয়টোত গুৰুত্ব আৰোপ কৰা হয় ৰাইজৰ মনত আস্থা গঢ়ি তোলাৰ বাবে উভয় পক্ষই মাহত এবাৰকৈ উপায়ুক্ত আৰক্ষী অধীক্ষক আৰু মাণ্ডলিক বন বিষয়া পৰ্যায়ত সহযোগিতা তথা মত বিনিময়ৰ ব্যৱস্থা কৰাৰ পোষকতা কৰে অসমৰ গৃহ সচিব জ্ঞানেন্দ্ৰ দেৱ ত্ৰিপাঠীয়ে মিজোৰামৰ গৃহ সচিব পি লালবিয়াক চাঙিক অসমৰ ভূখণ্ডৰ পৰা নিৰাপত্তা বাহিনী প্ৰত্যাহাৰ কৰিবলৈও অনুৰোধ জনায় তেওঁ কয় যে এই অঞ্চলসমূহত মিজোৰামৰ আৰক্ষীৰ উপস্থিতিয়ে ট্ৰাক চালক আৰু তেওঁলোকৰ সহযোগীসকলৰ লগতে স্থানীয় লোকৰ মনত শংকাৰ সৃষ্টি কৰিব পাৰে মিজোৰামৰ গৃহ সচিবগৰাকীয়েও অসম চৰকাৰৰ এই অনুৰোধ উৰ্ধতন কৰ্তৃপক্ষক অৱগত কৰিব বুলি প্ৰকাশ কৰে তেওঁ অসমৰ ভূখণ্ডত আৱদ্ধ হৈ থকা অত্যাৱশ্যকীয় সামগ্ৰী পৰিবাহী ট্ৰাকসমূহ চলাচলৰ ব্যৱস্থা কৰিবলৈ অসম চৰকাৰক আহান জনায় তেওঁ লগতে কয় যে অসমৰ পৰা যোৱা ট্ৰাকসমূহৰ চালক আৰু সহায়কাৰীসকলৰ সুৰক্ষা মিজোৰাম চৰকাৰে সুনিশ্চিত কৰিব বৈঠকত লগতে সীমান্ত অঞ্চলত বাস কৰা লোকসকলক পৰ্যাপ্ত সুৰক্ষা দিয়াৰ বাবেও সিদ্ধান্ত গ্ৰহণ কৰা হয় বিভিন্ন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ কাৰ্যৰ সময়ত ৰাজনৈতিক দল আৰু প্ৰাৰ্থীসকলে নিৰ্বাচনী সভাসমূহত শৃংখলাবদ্ধতা বজাই ৰখাত নিৰ্বাচন আয়োগে গুৰুত্ব দিছে আয়োগে আজি সকলো ৰাজনৈতিক দলক প্ৰচাৰৰ সময়ত স্বাস্থ্যবিধি মানি চলিবলৈ পৰামৰ্শ দিছে আয়োগে কৈছে যে প্ৰচাৰ কাৰ্যত নিৰ্ধাৰিত নীতি নিয়ম ভংগ কৰা প্ৰাৰ্থীৰ বিৰুদ্ধে মুখ্য নিৰ্বাচনী বিষয়া আৰু জিলা প্ৰশাসনে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব নিৰ্বাচন আয়োগে বিধানসভা নিৰ্বাচন হ'বলগীয়া ৰাজ্যসমূহৰ চৰকাৰ আৰু মুখ্য নিৰ্বাচনী বিষয়াসকলৰ বাবেও পৃথককৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছিল দেশৰ সকলো ৰাষ্ট্ৰীয় আৰু আঞ্চলিক ৰাজনৈতিক দলৰ সভাপতি সম্পাদকলৈ প্ৰেৰণ কৰা এখন পত্ৰত আয়োগে কৈছিল যে বহুসংখ্যক মানুহৰ সমাগমেৰে অনুষ্ঠিত ৰাজহুৱা সভাই সামাজিক দূৰত্বৰ নিয়ম ভংগ কৰা পৰিলক্ষিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোৱিড নাইণ্টিনৰ বিৰুদ্ধে যুঁজত জয়ী হোৱাৰ বাবে অৱলম্বন কৰিবলগীয়া সঠিক আচৰণ সন্দৰ্ভত আৰম্ভ কৰা জন আন্দোলনৰ অংশ হিচাপে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে ব্যাপক সজাগতা অভিযান অব্যাহত ৰাখিছে এই অভিযানত ৰাজ্যখনৰ বিভিন্ন ক্ষেত্ৰৰ জনপ্ৰিয় ব্যক্তিসকলে অংশ লৈ জনসাধাৰণক কৰণাৰ বিৰুদ্ধে অৱলম্বন কৰিবলগীয়া সাৱধানতা সম্পৰ্কে অৱগত কৰি আহিছে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ প্ৰসূতি আৰু শ্তিৰ বিভাগৰ অধ্যাপক ডাঃ প্ৰণয় ফুকনে ৰাইজক সতৰ্ক হ'বলৈ আহান জনাই এইদৰে কয় উচিত যে কৰণাৰ বিষয়ে চিকিৎসা বিজ্ঞানে এতিয়ালৈকে একোৱেই জনা নাই তাৰ প্ৰতিকাৰ প্ৰতিৰোধ ভেকচিনটো এতিয়ালৈকে উলিয়াব পৰা নাই আৰু কেতিয়া ওলাই তাৰো কোনো নিৰ্দিষ্ট সময়সীমা আমি ধৰিব পৰা নাই তেতিয়ালৈকে আমি কৰণাৰ পৰা বাচি থাকিবৰ কাৰণে দুটামান কাম কৰিবই লাগিব প্ৰথম কথা হৈছে মাস্ক পিন্ধাটো অতি জৰুৰী আৰু মই অনুভৱ কৰোঁ যে অসমৰ মানুহে প্ৰায় মাস্ক পিন্ধিবলৈ এৰি দিছে মহানগৰী বা নগৰ চহৰ কেইখনৰ বাহিৰে দাঁতি কাষৰীয়া অঞ্চললৈ যদি যোৱা যায় গাঁৱৰ অঞ্চললৈ যোৱা যায় মানুহে কৰণাৰ কথা যেন একো নাজানে কোনেও মাস্ক নিপিন্ধে আৰু ৰেচপিৰেটৰী হাইজিন যিখিনি কথা আছে য'তে ত' ধুৱাব নালাগে ডাঙৰকৈ কথা ক'ব নালাগে ডাঙৰকৈ হাঁহিব নালাগে হাঁহ চিয়াব নালাগে সেইখিনি ৰেচপিৰেটৰী হাইজিনো আমাৰ মানুহে মানি চলা নাই গতিকে সেইখিনি মই মানি চলিবলৈ সকলোকে অনুৰোধ কৰিছো বাৰে বাৰে হাত ধোৱাটো আমাৰ কাৰণে এটা বৰ জৰুৰী কথা এটা সাধাৰণ কামৰ যোগেদি আমি বহুত বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰো গতিকে এইখিনি কথা আমাৰ জনসাধাৰণে উপলব্ধি কৰা উচিত যে এই অভিযানৰ অধীনত স্বাস্থ্যবিধিসমূহ কঠোৰভাৱে কণ্ঠশিল্পী সংগীতা কাকতীয়ে কয় লাগিব সজাগ আৰু সচেতন হৈ থাকক মাস্ক পৰিধান কৰক সামাজিক দূৰত্ব পৰিষ্কাৰকৈ হাত ধুৱক চাপোনেৰে হাত ধুৱক বা চেনিটাইজাৰ কৰক লগতে দুৰ্গা পূজাও সমাগত আৰু এইখিনি সময়ত আপোনালোকে জনসমাগমৰ পৰা আঁতৰি থাকক নিজেই নিজক বচাওক আৰু সজাগ আৰু সচেতনতাৰ দ্বাৰাই নিজক ৰক্ষা কৰক আৰু এনেদৰেই আমি এই কভিড নাইণ্টিন মহামাৰীৰ পৰা নিজকে লগতে আমাৰ দেশখনক বচাব পাৰিম কেন্দ্ৰীয় চৰকাৰে দুহেজাৰ ঊনৈছ বিছ বিত্তীয় বৰ্ষৰ বাবে অৰাজপত্ৰিত কেন্দ্ৰীয় কৰ্মচাৰীসকললৈ উৎপাদনৰ সৈতে জড়িত আৰু উৎপাদনৰ সৈতে জড়িত নথকা বনাছ আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে আজি অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয় বৈঠকৰ পাছত কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰে সাংবাদিকৰ আগত এই বিষয়ে প্ৰকাশ কৰে তেওঁ কয় যে এই বনাছৰ দ্বাৰা দেশৰ ত্ৰিছ লাখ কৰ্মচাৰী উপকৃত হ'ব ইয়াৰ বাবে চৰকাৰে তিনি হাজাৰ সাতশ সাতত্ৰিছ কোটি টকা ব্যয় কৰিব লাগিব বিজয়া দশমীৰ পূৰ্বে এটা কিস্তিত এই বনাছ প্ৰদান কৰা হ'ব কেন্দ্ৰীয় কেবিনেটে আজি জম্মু কাশ্মীৰ পঞ্চায় পঞ্চায়তীৰাজ আইন ঊনৈছশ ঊনানব্বৈটো অনুমোদন জনায় ইয়াৰ লগে লগে দেশৰ অন্য ঠাইৰ দৰে জম্মু কাশ্মীৰতো তিনি তৰপীয়া তৃণমূল পৰ্যায়ৰ গণতান্ত্ৰিক ব্যৱস্থা প্ৰতিষ্ঠাৰ পথ প্ৰশস্ত হ'ল কাইলৈ মহিষমৰ্দিনী দেৱী দুৰ্গাৰ ষষ্ঠীবিহিত পূজা ষষ্ঠীত দেৱীৰ প্ৰতিমা বেদীত সম্পূৰ্ণ ধৰ্মীয় পৰম্পৰাৰে প্ৰতিষ্ঠা কৰা হ'ব কৰনা পৰিস্থিতিয়ে এইবাৰৰ শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা ম্লান কৰিলেও ইয়াৰ মাজতে দুৰ্গা পূজা উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে এইবাৰ পূজাৰ আৰম্ভৰ পৰিহাৰ কৰি কেৱল ধৰ্মীয় পৰম্পৰাৰে আনুষ্ঠানিকতা সম্পন্ন কৰাৰহে ব্যৱস্থা কৰা হৈছে চৰকাৰী স্বাস্থ্যবিধিৰ বাবে এইবাৰ পূজা সমিতিসমূহেও বিভিন্ন মেলামুখী কাৰ্যসূচী সাংস্কৃতিক অনুষ্ঠান আদি বাতিল কৰিছে সেয়েহে ভক্ত দৰ্শনাৰ্থীৰ আহ যাহৰ ক্ষেত্ৰতো বিশেষ ব্যৱস্থা অৱলম্বন কৰা হৈছে কৰনা পৰিস্থিতিৰ বাবে বজাৰসমূহতো ক্ৰেতাৰ উপস্থিতি সেৰেঙা হোৱা পৰিলক্ষিত হৈছে দেশৰ লগতে অসমতো কৰোণা ভাইৰাছৰ সংক্ৰমণ অব্যাহত থকালৈ চাই চৰকাৰে ৰাইজক উৎসৱৰ সময়ছোৱাত অধিক সতৰ্ক হ'বলৈ আহান জনাইছে বিশেষকৈ ষাঠি বছৰ বয়সৰ ঊৰ্ধৰ ব্যক্তিক শিশুসকলৰ ক্ষেত্ৰত অধিক সাৱধানতা অৱলম্বন কৰিবলৈ পৰামৰ্শ দিয়া হৈছে উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে পূজাৰ বাবে জাৰি কৰা বিশেষ পৰিচালনা বিধি অনুসৰি পূজাৰ আয়োজকসকলে কভিড নাইণ্টিনৰ নীতি নিৰ্দেশনাসমূহ কঠোৰভাৱে পালন কৰিব লাগিব মণ্ডপসমূহৰ ভিতৰত শাৰীৰিক দূৰত্ব বজাই ৰাখিব পৰাৰ উপযুক্ত ব্যৱস্থা কৰিবলৈ আয়োজকসকলক নিৰ্দেশ দিয়া হৈছে পূজা মণ্ডপত সকলো লোকৰে মাস্ক পৰিধান বাধ্যতামূলক কৰা হৈছে ইপিনে আজি পুৰোহিত আৰু পূজাৰ সৈতে জড়িত লোকসকলৰ কৰোণা পৰীক্ষা কৰা হয় আমাৰ গোলাঘাটৰ সংবাদদাতাই জনোৱা অনুসৰি কাজিৰঙাৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰীকাকোহানি থানত পৰম্পৰাগত ধৰ্মীয় বিধানেৰে দুৰ্গা পূজাৰ আয়োজন কৰা হৈছে অৱশ্যে এইবাৰ কৰোণা পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত পূজাৰ কাৰ্যসূচী কিছু হাস কৰা হৈছে পূব লাডাখৰ দোমছক খণ্ডৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ সমীপৰ পৰা ভাৰতীয় সেনাবাহিনীয়ে আটক কৰা চীনৰ সেনা জোৱানজনক স্বদেশলৈ উভতাই পঠোৱা হৈছে চীনৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে এটা বিবৃতিত কৈছে যে চীনৰ পিপুলছ লিবাৰেচন আৰ্মী চমুকৈ পি এলে পি এল এৰ এই সেনা জোৱানজনক ভাৰতীয় সেনাবাহিনীয়ে আজি নিচেই পুৱা দেশ দুখনৰ সীমান্তত চীনা সৈন্যৰ হাতত গঠাই দিয়ে বিবৃতিটোত কোৱা হৈছে যে যোৱা ওঠৰ অক্টোবৰত ভাৰত চীন সীমান্তৱৰ্তী অঞ্চলত স্থানীয় লোকৰ কোনো হেৰুৱা ঘৰচীয়া জীৱ বিচাৰি যাবলৈ বিচাৰি দিবলৈ যাওঁতেই সেনা জোৱানজনে ভুলবশতঃ সীমা অতিক্ৰম কৰিছিল দেশৰ প্ৰতি আৰক্ষী জোৱানসকলে আগবঢ়োৱা সৰ্বোচ্চ ত্যাগ আৰু সেৱাৰ স্বীকৃতিস্বৰূপে আজি সমগ্ৰ দেশতে আৰক্ষী স্মৃতি দিৱস পালন কৰা হয় ঊনৈছশ ঊনষাঠি চনৰ আজিৰ দিনটোতে চি আৰ পি এফৰ দহজন বীৰ জোৱান লাডাখ সীমান্তৰ বিপদসংকুল অঞ্চলত চীনা সৈন্যৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ গৈ শ্বহীদ হৈছিল এই দিনটো সোৱৰ্ণত প্ৰতিবছৰে একৈছ অক্টোবৰত আৰক্ষী স্মৃতি দিৱস পালন কৰা হয় উপ ৰাট্টপতি এম ভেংকায়া নাইডুৱে এই উপলক্ষে আজি কৰ্তব্যৰ প্ৰতি নিষ্ঠাৰে সেৱা আগবঢ়াই আগবঢ়াই প্ৰাণ হেৰুওৱা সকলো আৰক্ষীৰ স্মৃতিত শ্ৰদ্ধা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰক্ষীৰ স্মৃতি দিৱস উপলক্ষে বীৰ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰে এই উপলক্ষে দিয়া এটা টুইট বাৰ্তাত প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে আৰক্ষী জোৱানসকলৰ সৰ্বোচ্চ ত্যাগক দেশবাসীয়ে সদায় শ্ৰদ্ধাৰে স্মৰণ কৰি যাব অসমতো আজি আৰক্ষীৰ স্মৃতি দিৱস উপলক্ষে বিভিন্ন কাৰ্যসূচী পালন কৰা হয় ৰঙিয়াৰ সশস্ত্ৰ সীমাবল অৰ্থাৎ এছ এছ বি বাহিনীৰ শিবিৰত আজি যথাযোগ্য মৰ্যাদাৰে এই দিৱস পালন কৰা হয় এই উপলক্ষে পতাকা উত্তোলন শ্বহীদ তৰ্পণ শ্বহীদৰ পৰিয়ালক সম্বৰ্ধনাকে ধৰি বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হয় এই অনুষ্ঠানত দুহেজাৰ তেৰ চনত চিৰাং জিলাৰ পাণবাৰীত এন ডি এফ বি উগ্ৰপন্থীৰ আক্ৰমণত শ্বহীদ হোৱা ৰঙিয়া গুড়কুছি গাঁৱৰ নপুল মেধিৰ মাতৃ আৰু কণমানি পুত্ৰ কন্যাক সম্বৰ্ধনা জনোৱা হয় গোৱালপাৰা জিলাৰ মইলাপথাৰত থকা কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ এশ বাৱন্ন নম্বৰ গোটৰ মুখ্য কাৰ্যালয়ত আজি এই দিৱস পালন কৰা হয় উত্তৰ পূব সীমান্ত ৰেলৱে সুৰক্ষা বাহিনীয়ে মহিলা যাত্ৰীসকলৰ নিৰাপত্তাৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণৰ বাবে মেৰী চহেলী শীৰ্ষক এটা সজাগতা অভিযান আৰম্ভ কৰিছে কালি ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখী বিশেষ ৰেলগাড়ীত এই অভিযান আৰম্ভ কৰা হয় ৰেল যাত্ৰাৰ সময়ত মহিলা যাত্ৰীসকলৰ মনোবল বৃদ্ধিৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে গোৱালপাৰা মহিলা ফুটবল একাডেমীৰ উদ্যোগত জিলাখনৰ কল্যাণপুৰ উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত আজিৰে পৰা মহিলা ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আজি অনুষ্ঠিত উদ্বোধনী খেলত গোৱালপাৰা ফুটবল একাডেমীয়ে মেঘালয়ৰ ৰিচু বেলপাৰ লেডী ৱাৰ্ড এফ চিক পাঁচ শূন্য গলত পৰাজিত কৰে অসম কৃষি বিশ্ববিদ্যালয়ৰ মীন বিভাগৰ প্ৰাক্তন মুৰববী অধ্যাপক যোৰহাটৰ তৰাজান নিবাসী ডঃ অজিত কুমাৰ ভাগৱতীৰ আজি গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাবসান হয় মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল সাতষষ্ঠি বছৰ তেওঁ দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল গোলাঘাট জিলাৰ দাবী ডুবিত অগৰকাঠৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰৰ আধাৰশিলা স্থাপন কৰি কেন্দ্ৰটোৱে অসমক আমনিৰ্ভৰ হোৱাৰ দিশত এখোজ আগবঢ়াই নিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আজিৰে পৰা পৰ্যটক দৰ্শনাৰ্থীৰ বাবে পুনৰ মুকলি অসম মিজোৰাম সীমান্তৰ কাছাৰ জিলাৰ লাইলাপুৰৰ সংঘাতপূৰ্ণ পৰিস্থিতিৰ অৱসান ঘটোৱাৰ উদ্দেশ্যে অনুষ্ঠিত উভয় ৰাজ্যৰ গৃহ সচিব পৰ্যায়ৰ উচ্চস্তৰীয় বৈঠকত সীমান্ত অঞ্চলত শান্তি প্ৰতিষ্ঠাৰ বাবে সহমত প্ৰকাশ আৰু কভিড নাইণ্টিনৰ স্বাস্থ্যবিধিসমূহ পালনেৰে শাৰদীয় দুৰ্গোৎসৱৰ কাইলৈ ষষ্ঠী পূজাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কওঁ মাস্ক পৰিধান কৰক হাত ধুৱক আৰু পৰস্পৰৰ মাজত কমেও দুগজ দূৰত্ব বজাই ৰাখক ক'ভিডক পৰাজিত কৰক আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হৈছে